ফেলে সাইবিলা কই দিয়া লালা মালা হ্যাপি দিওয়ালি ব্লগ চলি আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আজি হ'ল দেৱালী, শুভ দেৱালী। চ' একদম বতৰ বেয়া, কিন্তু উপায় নাই, কি কৰিম, ল'ৰা নেমানে একদম মানে ৰংগোলী এটা বনাবই লাগে, মোক একদম মানে উপায় নাইকিয়া কৰিছে। সেয়া বস্তুখিনি গোটাই কৰি লৈছোঁ, বিশেষ একো নাই, মই একো বজাৰৰ পৰা নাই কিবা পাউডাৰ কিনিছোঁ নাই আনিছোঁ, একোৱে নাই নাই, সেইটো আমাৰ দেহা, সি নেমানে মানে ৰংগোলী এটা বনাব লাগে। আৰু ঘৰৰ সামগ্ৰীয়ে মই বস্তু মানে ৰংগোলী এটা সৰুকৈ তাৰ কাৰণে বনাব লৈছোঁ। চ' সকলো দৰ্শককে মই মানে দীপাৱলীৰ বছৰটোৰ কাৰণে শুভেচ্ছা জনালোঁ। সকলোৰে ঘৰ মন যাতে পোহৰ চাকিৰে একদম ভৰি পৰক। চ' আজি ব্লগছটো আৰম্ভ কৰিব লৈছোঁ, চ' চাই যাওক কেনেকৈ কি কৰোঁ সকলোবিলাক দেখুৱাম। আৰু এটা কথা, বতৰটোৱে খুব বেয়া কৰি দিছে, আৰু উপায় নাই, ল'ৰা ছোৱালীৰ মন সিহঁতেতো কৰিবলৈ লাগেই। চ' চাকি জ্বলাম অলপ পিছতে, না দেহা কৈ দিয়া ঠাণ্ডা আহি গ'ল, সি নিপিন্ধে দিছে, এয়া লং পেণ্ট পিন্ধাই দিলোঁ, স্পৰ্টিঙো পিন্ধাই দিলোঁ, হাত দীঘল ময়ো পিন্ধি লৈছোঁ হাত দীঘল এটা। চ' চাই থাকক, আপোনালোকক দেখুৱাই আছোঁ কি বনাওঁ নোৱাৰোঁ, অকণমানকৈ নাজানো বিশেষ, ইমান হ'লেও বনাওঁ আৰু, চাই থাকক। এয়া আমাৰ মায়ে কৰি আছে কাম ধুনীয়াকৈ, হাই কৈ দিয়া, হাই কৈ দিয়া। এয়া মায়ে হৈ গৈছে কমপ্লিট, এয়া বনাই আছে এইখিনি ধুনীয়াকৈ, এইটো এইটো আমাৰ হেৰি। এইটো বনাই হৈ গ'ল, এইটো এজনী আমাৰ মা, এয়া বনাই আছোঁ মই দেই। মোৰ ৰংগোলী কমপ্লিট, নাজানো ইমান হ'লেও বনাইছো আৰু, যেনে তেনে আৰু কমপ্লিট কৰিলো, আৰু বাহিৰত কৰা নাই, আজি ভিতৰৰ ৰুমতেই বনাইছোঁ আৰু। ইয়াতে এতিয়া চাকি জ্বলাই দিম, দেখুৱাই দিম আপোনালোকক, চাব চাই পেলাই কেনেকুৱা লাগিছে, প্লিজ কমেণ্ট কৰিব ৰংগোলীটো কেনেকুৱা হৈছে, চ' চাই থাকক। I know you told your friend you're not okay, and tell me what's wrong and why you've never said you felt that way, cause you're trying to stay strong and fake us. জ্বলাইছোঁ আৰু কোনোমতে, উপায় নাই আৰু। উপায় নাই আৰু, বৰষুণ দি চব শেষ।
Yeah, I'm about to fade away. লাইটটো অকণমান অফ কৰি পেলাই দেখুৱাইছো, কেনেকুৱা লাগিছিলে জনাব। নাজানো, হ'লেও বনাইছো, হ'লেও দেখাত বাৰু ভালেই হৈছে। চ' এইটো মোৰ ৰংগোলীটো নিজে বনাই নিজে ভাল পাইছে জানেনে, আপোনালোকে কেনেকুৱা পাইছে জনাবচোন বাৰু। এইটো আৰু বাহিৰৰখিনিও অকণমান দেখুৱাই দিওঁ। অকণমান আগফালৰ পৰা মাৰি দিলোঁ আৰু, হ'লেও নোৱাৰি গোটেইখিনি কৰিবলৈ। এইবাৰ বতৰে মানে চব চেছ কৰি দিছে জানেনে, চাকি জ্বলাই আছে, টিকলাটো উপায় নাই, তললৈও যাব পৰা নাই। ইমান বেয়া লাগিছে মনটো, বম চম আনিও মানে সি ফুটাবলৈ পৰা নাই দেউতাকে, সেইকাৰণে সেয়া ভিতৰতে অকণমান সেয়া ফুলজাৰিকেইজালৈকে অকণমান হেৰি কৰি দিছে আৰু। সেয়া অকণমান এয়া দিছোঁ আৰু টিপটপ লাইট, সেইটো অকণমান আপোনালোককো দেখুৱাই দিছোঁ। চাকি চাওকচোন, এয়া জ্বলাই দিওঁহে, আকৌ নুমাই নুমাই যায় মানে, কি হ'ব বা কি হ'ল আৰু দেই ভগৱান। ইছৰা এ নুমাব এতিয়া, নুমাব এতিয়া বেবী, কি হ'ব এতিয়া, বম আনি বম ফুটাবই নোৱাৰে পাম আৰু এতিয়া। ইমান ধুনীয়াকে জ্বলাইছো মানে, এয়া ওচৰ মানুহো জ্বলাইছে, কি হ'ব আৰু চব মানে বন্ধ। ফুলখিনিৰ ওপৰতো ধুনীয়াকে মই দি দিছো, ইয়াত তুলসী তলতো জ্বলাই দিছিলো, উপায় নাই আৰু কি কৰিব, উপায় নাই, মানি প্লেণ্টত ধৰা টিপ টপ লাইট। এইখিনি অকণমান ওলাই গৈছিলোঁ, তাতে এটা স্কাই লাইট ছবি এনেকৈ ওলাই দিলে ভালো লাগিছিল, ল'ৰাকো অকণমান দেখুৱাই দিলোঁ। এয়া নেক্সট দিনা মানে দেৱালী কালী পূজাৰ নেক্সট দিনা হয়, সেইদিনা অকণমান বৰষুণটো এৰিছিল কাৰণে অকণমান বাহিৰত নি তাক অকণমান কলগছ অকণমান দেউতাকে এনেকৈ দেখুৱালে আৰু, বহুত বেয়া লাগিছিল তাৰ মনটো। হ'লেও এনেকৈয়ে দেৱালী পাৰ কৰিলোঁ আৰু বৰষুণৰ মাজতেই আপোনালোকৰ মাজতেই এনেকৈ দেৱালীটো শেষ কৰিছোঁ আৰু।